Hello everyone, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেল অৰ্ডাৰ, আসাম পুলিচ DHS, DME, Apdcl ইত্যাদি বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ ইংলিছৰ কুৱেশ্যনসমূহ ডিছকাছ কৰিম। স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈ চাই থাকিব। ফাৰ্ষ্ট কুৱেশ্যন, চুজ দ্য কাৰেক্ট ফ্ৰেজেছ এণ্ড ইডিয়মছ এপলছ অফ ওৱানছ আই। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, very lovable or dearest one. Apple of one's eye মানে খুব মৰমৰ, কাৰোবাৰ বাবে খুব মৰমৰ, খুব dearest, ওচৰৰ কোনোবা। নেক্সট কুৱেশ্যন, এইটো এটা ফ্ৰেজ ইডিয়মছ, add fuel to fire. The correct answer is option A, to make a matter worse. মানে কিছুমানে কয় নহয় জ্বলা জুইত ঘিউ দিয়া, ঠিক ইয়াকে বুজাইছে আৰু synonyms phrases and idioms টোৱে। add fuel to the fire, ইয়াৰ কাৰেক্ট আনসাৰ হ'ব to make a matter worse, মানে মেটাৰটো যি আছিল সমস্যাটো আগতকৈ আৰু বেছি বেয়াৰ ফালে গৈছে। নেক্সট কুৱেশ্যন, চুজ দ্য কাৰেক্ট ফ্ৰেজেছ এণ্ড ইডিয়মছ বাৰ্ন এ হোল ইন এ পকেট। ইয়াৰ কাৰেক্ট আনসাৰ ইজ অপশ্যন ডি, মানি স্পেণ্ড কুইকলি। মানে এনেকুৱা হৈছে আৰু কিছুমানৰ হাতত মানে পইচা নাথাকে, খুব ইজিলি মানে পইচা খৰচ হৈ যায়, তো সেইকাৰণে ফ্ৰেজেছ এডিয়মছটো ইউজ কৰা হয় বাৰ্ন এ হোল ইন এ পকেট। ইয়াৰ অৰ্থ হৈছে মানি স্পেণ্ড কুইকলি। নেক্সট কুৱেশ্যন, আই ৱাজ ছাৰপ্ৰাইজ ডেছ ইজ বিহেভিয়াৰ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, এট। আই ৱাজ ছাৰপ্ৰাইজ এট হিজ বিহেভিয়াৰ। নেক্সট কুৱেশ্যন, উই শুড নট কিপ আৱাৰ চেল্ফ away dash our duty. ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশ্যন ডি, from. We should not keep yourself away from our duty. আমি নিজৰ দায়িত্ববোৰৰ পৰা আমাৰ নিজকে আঁতৰাই আনিব নালাগে। নেক্সট কুৱেশ্যন, cigarette smoking is injurious dash our health. The correct answer is option C, to. injuriousৰ লগত to preposition বহিব। The cigarette smoking is injurious to our health. ধূম্ৰপান স্বাস্থ্যৰ পক্ষে হানিকাৰক। নেক্সট কুৱেশ্যন, দ্য মেন ইজ ডিভইড ডেছ কমন চেন্স। দ্য কাৰেক্ট এনচাৰ ইজ ডিভইডৰ লগত অফ প্ৰিপজিশ্যন বহে। দ্য মেন ইজ ডিভইড অফ কমন চেন্স। নেক্সট কুৱেশ্যন, হি হেজ নেভাৰ এগ্ৰিড ডেছ মি অন দিছ পইণ্ট। ইয়াৰে আপোনালোকে চাব এগ্ৰিৰ লগত দুটা প্ৰিপজিশ্যন হয়। যেতিয়া মি মানে মানুহৰ লগত এগ্ৰি হোৱা বুজায় তেতিয়া এগ্ৰিৰ লগত উইথ প্ৰিপজিশ্যন হ'ব, আৰু যদি কিবা এটা মেটাৰ বা কিবা এটা প্ৰপ'জেলত এগ্ৰি হৈছে তেতিয়া টু প্ৰিপজিশ্যন ইউজ হ'ব। নেক্সট কুৱেশ্যন, এন এপল এ ডে কিপছ ডেছ আৱে। এইটো এটা প্ৰভাৰ্ব। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ডক্টৰ। এন এপল এ ডে কিপছ দ্য ডক্টৰ এৱে। ইয়াৰ অৰ্থ এয়ে হৈছে যে সুষম খাদ্যবোৰ আমি খাই থাকিলে আমাৰ বেমাৰ আজাৰবোৰ কমকৈ হৈ থাকে আৰু আমি সাৱধানতা ল'ব লাগে। নেক্সট কুৱেশ্যন, ডেট কিপছ ডেছ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, কেলেণ্ডাৰ। ডেট কিপছ ন' কেলেণ্ডাৰ। ইয়াৰ অৰ্থ হৈছে এনেকুৱা যে মানে মৃত্যুৰ কোনো ডেট ফিক্স নাথাকে, কাৰ মৃত্যু কেতিয়া হৈ যায় আমি ক'ব নোৱাৰোঁ, তো ইয়াকে বুজাইছে ইয়াৰ ডেট কিপছ ন' কেলেণ্ডাৰ। নেক্সট কুৱেশ্যন, ফেইলাৰ আৰ দ্য ডেছ অফ ছাকচেছ। খুব ইম্পৰ্টেণ্ট এইটো, কি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, ফেইলাৰ আৰ দ্য পিলাৰ অফ ছাকচেছ। বিফলতা হৈছে সফলতাৰ চাবিকাঠি। নেক্সট কুৱেশ্যন, ৰোম ৱাজ নট বিল্ড ইন এ ডে। দ্য কাৰেক্ট এনচাৰ ইজ, মই কৈয়ে দিলোঁ আপোনালোকৰ এনচাৰটো ওলাই গ'ল মোৰ মুখেদি। দ্য ৰোম ৱাজ নট বিল্ড ইন এ অপশ্যন বি, ডে। ভোকতে কল নপকে এটা কথা আছে নহয় অসমীয়াত, ইয়াকে বুজাইছে। নেক্সট কুৱেশ্যন, ছাকচেছ ডিপেণ্ডছ অন হাউ ইউ ডেছ। ইয়াৰে কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ৱৰ্ক। ছাকচেছ ডিপেণ্ডছ অন হাউ ইউ ৱৰ্ক। আপোনাৰ সফলতা নিৰ্ভৰ কৰে আপুনি কেনেকৈ কাম কৰি আছে। আপুনি খুব হাৰ্ডৱৰ্কিং হ'ব লাগিব, আপুনি আপোনাৰ গ'লটোৰ কাৰণে খুব কষ্ট কৰিব লাগিব, তেতিয়া আপুনি ছাকচেছত অতি সোনকালে উপনীত হ'ব পাৰিব। নেক্সট কুৱেশ্যন, এ ফ্ৰেণ্ড ডেছ ইন ডেছ ইজ এ ফ্ৰেণ্ড ইনডিড।
ইয়াৰে কাৰেক্ট আনসাৰ ইজ অপশন সি এ ফ্ৰেণ্ড ইন নিড ইজ এ ফ্ৰেণ্ড ইন ইনডিড ইয়াৰে অৰ্থ ফ্ৰেজেছটো প্ৰভাৱটো এনেকৈ বুজায় যে বিপদৰ বন্ধু আচল বন্ধু আমি কম নহয় এনে আমাৰ বহুত বন্ধু থাকে কিন্তু চাবচোন কামৰ সময়ত কোনে ফোন নুঠাব আপোনাৰ কিন্তু দুই এজন বন্ধু থাকিব যি আপোনালোকৰ সদায় আপোনাৰ লগত থাকিব সেইকাৰণে এই প্ৰভাৱটো ইউজ কৰা হয় এ ফ্ৰেণ্ড ইন নিড ইজ এ ফ্ৰেণ্ড ইনডিড নেক্সট কুৱেশ্যন টাইম এণ্ড ডেছ ৱেইট ফৰ নান সময় কাৰো বাবে কি থাকে টাইম এণ্ড কি দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন বি টাইম এণ্ড টাইড ৱেইট ফৰ নান সময়ে কাৰো বাবে ৰৈ নাথাকে আপোনাৰ বাবেও ৰৈ নাথাকে মোৰ বাবেও ৰৈ নাথাকে সময়ৰ কথা চলিয়ে আছে হয়নে নহয় নেক্সট কুৱেশ্যন অ' দ্য ডেছ অ' দ্য মেনাৰ দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন চি টাইম অ' দ্য টাইম অ' দ্য মেনাৰ ইয়াৰ অৰ্থ এনেকুৱা যে সেই ৰামো নাই সেই অযোধ্যাও নাই আমি কওঁ নহয় মই স্পেচিয়েলি খুব কথাটো ইউজ কৰোঁ সেই ৰামো নাই আৰু সেই অযোধ্যাও নাই নেক্সট কুৱেশ্যন প্ৰিভেনশ্যন ইজ বেটাৰ দেন কি হ'ব আমি সকলোৱে জানো ন দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন বি প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ নেক্সট কুৱেশ্যন এ বেবী এলিফেণ্ট ইজ কল হাতীৰ পোৱালিক কি বুলি কোৱা হয় দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন এ কাফ হাতীৰ পোৱালিক কাফ বুলি কোৱা হয় আৰু টেডপল কোৱা হয় ভেকুলীৰ পোৱালিক ফ্ৰগৰ য়ং ওৱান অফ ফ্ৰগ ইজ কল টেডপল নেক্সট কুৱেশ্যন এ বেবী টাইগাৰ ইজ কল দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন চি কাব এ বেবী টাইগাৰৰ পোৱালিক কাব বুলি কোৱা হয় নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য চিন'নিমছ অফ জেনিথ জেনিথৰ সমাৰ্থক শব্দ উলিয়াব দিছে ন জেনিথ মানে এটা হায়েষ্ট পইণ্ট এটা পিক এটা হায়েষ্ট চৰম সীমা মানে আমি কওঁ নহয় কিছুমান কথাত যে সাফল্যৰ চৰম সীমাত উপনীত হৈছে ল'ৰাজনে তো ঠিক তেনেদৰে মানে এটা চৰম সীমা বা শৃংগ তেনেকুৱা ধৰণৰ চেঞ্চত আহে আৰু ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপশ্যন বি পিনেকল মানে একেবাৰে টপত আৰু ইয়াৰে এণ্টনিমছ কি হ'ব জেনিথৰ ইয়াৰে উল্টাটো কি হ'ব বটম বা ডেপ্থ হ'ব জেনিথৰ এণ্টনিম নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য চিন'নিম অফ কৰ্ডিয়েল ইয়াৰে কৰ্ডিয়েলৰ অৰ্থ হৈছে আন্তৰিক মানে খুব ফ্ৰেণ্ডলি খুব মানে ধুনীয়াকৈ আমাক ফ্ৰেণ্ডলি ইউজুৱেলি কথা কৈছে আমাৰ লগত তো ইয়াৰে চিন'নিমছ হ'ব অপশ্যন চি ফ্ৰেণ্ডলি চিন'নিমছ অফ কৰ্ডিয়েল ইজ ফ্ৰেণ্ডলি আৰু ইয়াৰে এণ্টনিম যদি আহে তেতিয়া হ'ব আনফ্ৰেণ্ডলি কৰ্ডিয়েলৰ এণ্টনিমছ হ'ব আনফ্ৰেণ্ডলি নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য চিন'নিমছ অফ ডেলিগেণ্ট আমি কম নহয় ল'ৰাজনৰ ভিতৰত ল'ৰাজন খুব ডেলিগেণ্ট মানে খুব পৰিশ্ৰমী খুব কাম কৰিব পাৰে কাম কৰাৰ ভোকটো আছে দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন এ হাৰ্ড ৱৰ্কিং ডেলিগেণ্টৰ অৰ্থ হৈছে হাৰ্ড ৱৰ্কিং মানে খুব কষ্ট কৰিব পাৰে আৰু ইয়াৰে ডেলিগেণ্টৰ যদি এণ্টনিম খোজে তেতিয়া কি হ'ব হাৰ্ড ৱৰ্কিঙৰ উল্টাটো কি হ'ব লেজি দ্য কাৰেক্ট আনসাৰ ইজ লেজি the what is synonyms of deligent is hard working next question what is the antonym of deficit মানে কমি যোৱা কিবা এটা বস্তু কমি যোৱা ডেফিচিট হৈ যোৱা ডেফিচিয়েঞ্চি হৈ যোৱা কমি যোৱা বুজায় আৰু ইয়াৰে যদি আপোনালোকৰ এণ্টনিমছটো বাছিব দিছে এণ্টনিমছ মানে বিপৰীতটো তেতিয়া হৈ যাব অপশ্যন এ সাৰপ্লাছ মানে বৃদ্ধি হোৱা কিবা এটা বস্তুত আৰু শৰ্টেজ ডেফিচিয়েটৰ চিন'নিমছ হ'ব শৰ্টেজ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এণ্টনিম অফ প্ৰভক মানে আপোনাক দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন এ সুথি এণ্টনিমছ অফ প্ৰভক ইজ সুথি নেক্সট কুৱেশ্যন superlative form of say superlative form বিচাৰিব দিছে ন the correct answer is option a sayest ইয়াতে
অপশ্যন বি টো চাওক চেইষ্ট লিখা আছে কিন্তু আমি কি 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 জানো যে y উঠি কেনে IEST হৈ যায় হয় না নহয় আৰু ইয়াতে y টো y হিচাপে আছে সেইকাৰণে হেতু নহব আৰু চেইষ্টেটো নহয় সেইকাৰণে কাৰেক্ট আনসাৰ ইজ চেইষ্ট